কেনেকৈ কৰিলে মহিলাই 3 গুণ বেছি মজা পায়। পুৰুষজনৰ হেৰিৰ ওপৰত বহি কৰিলে মহিলাই 3 গুণ বেছি মজা পায়। সম্ভোগ কৰোঁতে ছোৱালীয়ে কান্দে কিয়? উত্তৰ, বিষ হোৱাৰ কাৰণে। ওখ ছোৱালীয়ে কিমান সময়ত সন্তুষ্ট হয়? ইয়াৰ উত্তৰটো হ'ল, বেছিভাগ ওখ ছোৱালীয়ে প্ৰায় 20-30 মিনিটত সন্তুষ্ট হৈ যায়। সম্ভোগ কৰিবলৈ ইচ্ছা কমি যায় কিয়? ইয়াৰ উত্তৰটো হ'ল, বেছিকৈ হাত মৰাৰ কাৰণে। গাভৰু ছোৱালীয়ে কিমান জাতকা মাৰিলে পানী এৰি দিয়ে? ইয়াৰ উত্তৰটো হ'ল, গাভৰু ছোৱালীক 25-30 বাৰ জাতকা মাৰিলে পানী এৰি দিয়ে। কোনটো ষ্টাইলত কটি মাৰিলে ছোৱালীয়ে ভাল পায়? ইয়াৰ উত্তৰটো হ'ল, ডগী ষ্টাইলত কটি মাৰিলে ভাল পায়। মহিলাৰ ফুটাত পুৰুষৰ হেৰিটো কিমান ভিতৰলৈ সোমাব পাৰে? ইয়াৰ উত্তৰটো হ'ল, মহিলাৰ ফুটাত পুৰুষৰ হেৰিটো প্ৰায় 8 ইঞ্চি ভিতৰলৈ সোমাব পাৰি। কোনবোৰ মহিলাই নিজৰ স্বামীৰ লগত সম্ভৱ কৰিব ইচ্ছা নকৰে? ইয়াৰ উত্তৰটো হ'ল, যাৰ সোনকালে পানী ওলাই যায়।